বিশেষ খবৰৰ সৈতে ষ্টুডিঅত মই ভাস্কৰ হৈকা নগাঁও আৰক্ষীৰ বাম্পাৰ অফাৰ 50% ধন দিলেই ৰুজু নহয় ধৰখনৰ অভিযুক্তসকলৰ গুছৰ এই অভিযোগ আমাৰ নহয় আজি প্ৰমাণ সহকারে সেই অভিযোগ আমি আপোনালোকৰ সন্মুখত ফাদিল কৰিবলৈ লৈছো হবিস্তারে পুন প্ৰথমে সেই খবৰ আমি আপোনালোকৰ আগবঢ়াব বিচাৰিছো নগাঁও আৰক্ষীৰ বাম্পাৰ অফাৰ ধৰখনৰ গুছৰৰ আসামিক 50% ৰেহাই নগাঁও আৰক্ষীৰ উৎকোচ দিলেই নগাঁও আৰক্ষীয়ে ৰুজু নকৰে ধৰখনৰ গুছৰ ভুয়া ধৰখনৰ গুছৰৰ অভিযুক্তলৈ ধন বিচাৰিলে আৰক্ষীৰ ফোন ধন বিচাৰি আৰক্ষীৰ ফোন আৰু কনিষ্টবলে ধৰখনৰ গুছৰত বিচাৰিছিল 50,000 টকা উৎকোচ অভিযুক্তক উৎকোচ বিচৰাৰ ফোন কলৰ অডিঅ সম্প্ৰতি ভাইৰেল হৈ পৰিছে ভুয়া ধৰখনৰ গুছৰত অভিযুক্ত এজন যুৱকৰ এই বিস্ফোৰণ ধৰখনৰ গুছৰ নিষ্পত্তি কৰিবলৈ 1,00,000 টকাৰ উৎকোচ বিচাৰিছিল আৰক্ষীয়ে পাছলৈ 50,000 টকাতে গুছৰ নিষ্পত্তি কৰাৰ আশ্বাস নগাঁও আৰক্ষীৰ উৎকোচৰ ধন নগাঁও এছ পিকো দিব লাগে বুলি স্বীকাৰোক্তি আৰক্ষী জোৱানজনৰ এই মুহূৰ্তৰ খবৰ আমি আপোনালোকক জনাই আছো যি সময়ত স্মাৰ্ট আৰক্ষীৰ কথা কোৱা হয় যি সময়ত কোৱা হয় যে শূন্য সহনশীলতাৰ কথা সকলোতে কেৱল দুৰ্নীতিমুক্ত এখন চৰকাৰ দুৰ্নীতিমুক্ত এখন অসম গঢ়াৰ কথা কয় আৰু তেনে সন্ধিক্ষণতেই এই ধৰণৰ যি ফোন কল যি ভাইৰেল অডিঅ' এই ভাইৰেল অডিঅ'ই প্ৰমাণ কৰিছে ব্যাগুম দুৰ্নীতিৰ কথা আৰক্ষী বিভাগত চলি থকা অসম আৰক্ষীত চলি থকা এই যি ব্যাগুম দুৰ্নীতি এই দুৰ্নীতিৰ যি বেহা এই কলা বেহাৰ বজাৰখন আমি ফাদিল কৰিবলৈ ওলাইছোঁ এই মুহূৰ্তত আপুনি শুনিলে আচৰিত হ'ব যে নগাঁও আৰক্ষীয়ে ধৰ্ষণকাৰীক দিয়ে বাম্পাৰ অফাৰ 50,000 টকা প্ৰদান কৰিলে 50,000 টকা উৎকোচ দিলে নগাঁও আৰক্ষীয়ে ৰুজু নকৰে গোচৰ প্ৰকৃত পক্ষত আমি ন্যায়ৰ কথা কওঁ এটা ধৰ্ষণকাণ্ড হৈ যোৱাৰ পাছত আমি ন্যায়ৰ কথা কওঁ আৰু তেনে মুহূৰ্তত এই ধৰণৰ ঘটনা আচলতে এইখন অসম মুলুকতে সংঘটিত হৈ আছে মন্তব্য শুনাব বিচাৰিছোঁ এই মুহূৰ্তত যি ভাইৰেল অডিঅ' ক্লিপ এই ভাইৰেল অডিঅ' ক্লিপত আচলতে কি কথা উল্লেখ হৈছিলে সেই অডিঅ' ক্লিপ এই মুহূৰ্তত আমি আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ এই গৈছিলে এতিয়া ছাৰ মানে হয় মানে এতিয়া ধৰক বস্তুটো আপোনালোকে এতিয়া নিজে বেঙা বেঙি কৰিলে আপোনাক মই কৈছো বৰ্তমান প্ৰিমিয়াৰ লীগ কিবা এটা দি থৈ আপুনি বস্তুটো ঢিলা কৰি ৰাখিব লাগিছিল কিয় ইমান টান কৰিবলৈ বিচাৰিছে আপোনালোকে নিজে নিজে গম পোৱা নাই আপুনি কিমান দিব পাৰিব এতিয়া দিব পাৰিব নেকি ধৰি লওক মই লৈ আহিম লৈ আহি ছাৰক দি যেনে তেনে মনাম মই বোলো মানুহটোৱে দিব দুই এদিন ধৈৰ্য ধৰক 2,000 মান দিব পাৰিম ছাৰ 5,000 মিলাব নোৱাৰে নেকি আপুনি একদম খুদা কচম কৈছো ছাৰ কিন্তু এইখিনি কেতিয়ালৈ দিব পাৰিব আপুনি নিজৰ ল'ৰাৰ নিচিনা ভাবক নাই নাই আপুনি কেতিয়ালৈ দিব পাৰিব এইখিনি মোক কৈ দিয়কচোন মই ছাৰক কৈ দিম বাৰু মোক 4-5 দিন সময় দিয়ক 4-5 দিন ঠিক আছে 3 দিন সময় দিছো আপোনাক আজি এপা নহয় কাইলৈ পৰা আপুনি 3 দিন সময় লওক 3 দিন ন 3 দিন হয় হ'ব 5টা দিন দিয়ক ন ছাৰ ঠিক আছে আপোনাক 5 দিনে দিলো কিন্তু 5 দিনৰ পিছত যাতে আকৌ আমি ফোনো নেমাওঁ আপুনি ক'ত আছে মই নকওঁ আপুনি আপুনি খালি ঘৰ নাথাকিব দেই আপোনাৰ জবান নাভাঙো আপোনাক মই সন্মান কেতিয়াও নেহেৰাওঁ এতিয়া মই খালি ছাৰক কোৱাই বোৱাই মানে গোটেই কথাবোৰ বুজাই দিম কোৱা মানুহটো বোলো মানুহটো এনেকুৱা বিপদত পৰিছে মেকানিকে সিটো মালিকটো নহয় পইচা গোটাই আপোনাক দিব তেনেকৈ এতিয়া আপুনি এই হেৰিয়লৈ আহক আমাৰ থানা ওচৰে পাজে ATM টো চলাই আহিলেও হ'ব আপুনি টেনচন ল'ব নালাগে মোৰ কাৰণে 100% আপুনি হেৰিয়ত থাকক ফ্ৰীত থাকক মই নাযাওঁ মই বেলেগ পঠাই আছো আপুনি নাহিলেও হ'ব বাৰু কিন্তু মোৰ এইটো নামত ফোন মাৰি দিলে হ'ল আৰু মই নাম্বাৰটো দি দিম আপোনাক আপোনাক কৰি পেলাই দি দিব বেলেগ ল'ৰা এটাক পঠাই আছো আপুনি নিশ্চিন্ত ঘৰত নুশুবগৈ খালি দেই কিন্তু ছাৰ আমাৰ ঘৰত গৈছিলে নেকি ছাৰ নাই ঘৰত যোৱা নাই
বিচাৰাটো বিচাৰিছে এদিন যে ঘৰলৈ যোৱা নহ'লে মই ক'লো যে ছাৰ মই ঘৰ বোলো ছাৰ মোৰ ঘৰত যোৱা মানে মই চুইচাইড কৰা কিয় আমাৰ ঘৰৰ মানুহ যোনখিনি ধৰক সন্মান চব হেৰাই যায় এতিয়া তাৰ মাক বাপেক ঠিক হৈ গ'লে কি হ'ব কিন্তু মেইন কথা আপোনালোকৰ ঘৰত যোৱা নাই সেই জেগাটোত গৈছে মানে এই বিলালৰ গেজৰ ওচৰত হয় খালি কৈছে সঁচা নে মিছা নেজানো এনেই মানুহটোক বিচাৰি সুধি সোধ পোছ কৰিব আহিছিলো বুলি কৈছে আমাৰ ছাৰহঁতৰ চৈতানটো আৰু কেতিয়াও মানুহৰ আগত যে ৰেপ হৈছে বুলি নক'ব নহয় হ'লেও নক'ব নহ'লেও নকয় আপুনি খালি সোনকালে মোৰ ওচৰলৈ পঠিয়াই দিয়ক মই ছাৰক টাইম হৈছেতো গুচি গ'লেতো আকৌ দিগদাৰ হ'ব সি ৰাতি লিখি পেলাব উল্টা পুল্টা কাইলৈ মানে কোৰ্টত প্ৰডিউচ কৰিবই লাগিব বস্তুটো ঠিক আছে মই মানুহ এজন হেৰি কৰি আছো ঠিক আছে ঠিক আছে আপোনাৰ নাম্বাৰটো দি দিওঁ আপুনি ফোন ৰিচিভ কৰিব ঠিক আছে হ'ব আপুনি এপাক আহিব পাৰিব এতিয়া ছাৰ মই অকণমান বেলেগ জেগাত আছিলো ছাৰ মানে বস্তুটো কি হৈছে আপোনাক একেবাৰে নাইকিয়াই কৰি দিম কিন্তু মালটো অলপ হ'ব আপোনাক চিধা চিধি কৈ দিছো আপোনাক কেছে নাইকিয়া কৰি পেলাব পাৰিম বাৰু মই এইটো একেবাৰে খাটাং কৈছে এৰেষ্ট নোহোৱাকৈ আপোনাক ক্লিয়াৰ কৰি পেলাম কিন্তু কিন্তু পইচা বেছি হৈ যাব বহুত পইচা হৈ যাব যদি ন পইচাটো এমাউণ্টটো মই একো নকওঁ আহিব লাগিব আপুনি আহিব লাগিব আহক কথাটো মই কৈ দিম যদি হয় হ'ব নহয় নাই আপুনি যদি পানীগাঁও চাৰিআলিত আহে তাতে আহিলেও খাদিনে ঠিক আছে বাৰু মই আপোনাক জনাই আছো পইচা পাতি কথাটো কাৰণতো মানে কি হ'ব আপুনি মানে বিপদ হ'ব জামিন পাব এনেকুৱা ধেৰ কিবা কিবি কথা আহি পৰিব ঠিক আছে মই ঘৰৰ মানুহ লগতো ঘৰৰ মানুহ চাপ নিদি আছে বুজিছে ঘৰৰ মানুহ এনেকুৱা টাইমতে মানে চাপ নিদি আছে নহয় মানে মোৰ ডাঙৰ দাদা লগৰবিলাকৰ লগত জনাই অকণমান চাওঁ কিবা এটা কৰিব পাৰোঁ নেকি বস্তুটো বুজাই দিব মোৰ এনেকুৱা কেছ লাগিছে বুলি ঠিক আছে মই দি দিলোতো মোক 100 টকা এটা দিছে ছাৰ কওকচোন হেল্ল' ছাৰ কওক তুমি থানাত আহিব লাগিব হেই মইতো গুৱাহাটীত আছোঁ ছাৰ য'তে নেথাকা কিন্তু আহিবই লাগিব নহয় মই এইটো ওপৰৰ পৰা অৰ্ডাৰ আহিছে এছ পি ছাৰক হয় এই আপোনাক এৰেষ্ট কৰিব দিছে এছ পি বাইদেউ দেই ছাৰ নহয় বাইদেউ এৰেষ্ট কৰিব দিছে যেনেকেই নহওক আৰু এই ৰেপ কেছৰ যে আচল মেইন কথা তোমাৰ কিছুমান ভুলৰ কাৰণে হৈছে এতিয়া মই আমি কি ক'ম এতিয়া তোমালোকক মই কালিয়ে কৈ দিছিলোতো কথাটো তুমি বুজিয়ে নাপালা মোক কি ছিগনেল দি আহিছিলোতো এটা সিহিত জগৰীয়া নহয় নহয় সিহঁতে নিদিব নহয় সিহিত জগৰীয়া জানো জগৰীয়া তুমিহে সিহঁতে কেছ দিছে তোমাৰ ওপৰত হয়নে নহয় সিহঁতে ক'ত এইটো তোমাৰ সিহঁতে মাতি এতিয়া সিহঁতে কেছটো যেনেকে দিছে তুমিতো সম্পূৰ্ণ পতি গলা মেইন কথাটো সেইটোহে তুমি দাঙি লৈ দুটা কেছ তোমাৰ ওপৰত দুটা ধাৰা আহিছে তুমি গম পাবাই আহিলে এটা আহিছে তুমি মানে কিডনেপিং আৰু এটা আহিছে ৰেপ দুটা কেছ আহিছে তোমাৰ ওপৰত ৰেষ্টা হ'ল কালি ৰেষ্টা হৈ আহিলে এতিয়া দুটা কেছ তোমাৰ পিঠিত লাগিছে আৰু এইবিলাক কেছত বোলে মই এণ্টিছেপ্টিক বেলু নাপায় ৰেপ কেছ যে ৰেপ কৈছে কিডনেপিঙত তুমি এণ্টিছেপ্টিক বেল ল'ব নোৱাৰিবা নহয় যেনেকে নহওক ধৰাটোতো ধৰিবই এইটো খাটাং ঐ গাড়ী সেইপিনে থওক যাওক সেইপিনে চেপত গাড়ী সোমাই আছে গাড়ী আছে লাগিবলৈ কালি ইহঁতে ক'লে দেখোন বোলে হেৰি নহয় কওঁ যাওক কালি ইহঁতে ক'লে যে চব মই মিলাই ওপৰত নহ'ব সিনে মিলালে নহ'ব কাৰণ তাই মেছেজে যিটো অৰ্ডাৰ দিলে এতিয়া আমি পঢ়ি পেলাইহে আপোনালৈ ফোন মাৰিছো ইমিডিয়েটলি মানে আপোনাক এৰেষ্ট কৰিব দিম ইমিডিয়েটলি এতিয়া আমি কি ক'ম কিন্তু সোমালে জানাই আৰু যদি কেছটো প্ৰুভ হৈ যায় তেতিয়া তোমাৰ 7 বছৰ অনিবাৰ্য জেল
আৰু এতিয়া ধৰক যিটো মেডিকেল কৈছে মেডিকেল টেষ্টত মানে কালিলৈকে আমাৰ মেডিকেল টেষ্টটো পোৱা নাছিল যে আমাৰ পালে কালি গধূলা টাইমত মেডিকেল টেষ্টত তাই মানে যে ৰেপ হৈছে বা ৰেপ নহয় ধৰি লওক তুমি কিবা কৈছা যে সেইটো প্ৰমাণ হৈছে এতিয়াতো তোমাৰ তাৰমানে বহুত টকা মামলা আহি গৈছে তোমাৰ কাৰণ আমি ৰিপৰ্ট নোপোৱালৈকে আমি একো কৰিব তোমাক যে দেখা কৰা নাই ৰিপৰ্ট নোপোৱালৈকে এই ছাৰে মোক কথা পাতিব দিছে তোমাক তথাপিও জনাইছো আৰু এতিয়া আপোনাৰ চাওক এতিয়া তাহাঁতকো মই কৈছিলো সিহঁতে কৈছে বোলে কোনো নাযায় নাহে কোনো নাহে তাতে কৈছে কিহিত অহা নহা কথা নাই নহয় তোমাৰ ওপৰত কেছ কৰিলে গম হেৰি কেছ হ'ল এতিয়া কিহিত আহক নাহক কিনে যিটো ৰিপৰ্ট দিব লাগে দিয়ে দিলে আৰু আহক তুমি যে কিডনেপিং কৰিছা দুজন মানুহ সাক্ষীও আছে বাপেকে দিছে সাক্ষী বাপেক বাপেকে মানে গম পায় তাৰপিছত বাপেক সাক্ষীটো ডাঙৰ কথা আৰু আৰু ধৰি লওক ওচৰৰে কোনোবা এজন মানুহ লম নাকি ন ঘৰত ধান চাং মতত পোৱা মানুহ হ'ব নেকি এইটো কি কৰিলে ভাল হয় এইটো তুমি এতিয়া তোমাক কি আমি ইয়াত কেছটো ডিছমিছ কৰিবলৈ পাওঁ মানে চাইয়ে পাৰিবা তুমি বহুত পইচা মামলা আহি পৰিলে অলপ চলপ নহয় এতিয়া বহুত টকা মামলা আহিল নতু তুমি 7 বছৰ অনিবাৰ্য আজি নহ'লেও তুমি দুমাহৰ পিছত তুমি কি অসম এৰি গুচি যাবা নেকি কথা এটা ক'লো সেই তেনেকুৱা বোলে কেছটো মানুহ মৰিলেও কেছ শেষ নহয় সেইটো হয় মানুহ মৰি যাব কেছ শেষ নহয় হয় হয় কি কৰিলে ভাল হয় সেইকাৰণে ছাৰ ছাৰে যিটো যি কৈছে সেইটো মতে কাম কৰা হ'লে তুমি কালি খতমেই হৈ যায় কিন্তু কালিলৈকে তোমাৰ বহুত কম পইচা হ'ব এতিয়া এইটো পৰা তোমাৰ মেনেজ কৰোঁতে কৰোঁতে বহুত টকা মামলা আহি পৰিলে বহুত টকা মই ক'লো আমি গম পাবা এটা কেছ খেলোতে মানুহৰ 1,00,000 টকা খৰচটো বেছি এইবিলাকত পৰাই নাই বুজিছেনে নাই অঁ অঁ সেইটো এতিয়া ডাঙৰ আৰু যিটো লৈছাগে কেছ সেইটো মানুহ কোনো কাৰণত মানে হেৰি নহয় ঠিক আছে মই তাৰ মাকক জনাই আছো হা বস্তুটো এইটো অলপ ডেঞ্জাৰ টাইপত পৰি গলা অঁ তাৰ মাকক মই জনাই আছো এতিয়া অঁ কি কৰে সিহঁতে নহ'লে আৰু এটাই ৰাস্তা আছে চুইচাইড কৰা ন সেইটো বাহিৰা কি আছে আৰু সেইটোৱে কৰিব লাগিব ন আৰু এয়া আছিল অসম আৰক্ষী ইতিমধ্যে আমি আপোনালোকক শুনালোঁ সমগ্ৰ যি শ্ৰাব্য যি ৰেকৰ্ডিং সেই ৰেকৰ্ডিং ফোন ৰেকৰ্ডিং আমি এক্সক্লুচিভ যি ৰেকৰ্ডিং সেই ৰেকৰ্ডিং আমি আপোনালোকক শুনালোঁ আৰু এয়াই আছিল অসম আৰক্ষীৰ প্ৰকৃত স্বৰূপ এনেদৰেই ধৰ্ষণকাৰীৰ লগত এনেদৰে এতিয়া আৰক্ষীয়ে যি উৎকোচৰ বেহা মেলাত পৰিলক্ষিত হৈছে সৰ্বমুঠ 3টাকৈ ফোন ৰেকৰ্ডিং আমি আপোনালোকৰ সন্মুখত শুনালোঁ এই 3টা ফোন ৰেকৰ্ডিঙত আপোনালোকে স্পষ্টভাৱে আচলতে অনুধাৱন কৰিব পাৰিছে কোন দিশে আমাৰ আইন ব্যৱস্থা কোন দিশে আমাৰ আৰক্ষীৰ এই যি স্বৰূপ সেই আৰক্ষীৰ স্বৰূপ আপুনি কিমান বিশ্বাসত এখন আৰক্ষী থানলৈ যায় কিমান বিশ্বাসত এজন আৰক্ষীয়ে আপোনাৰ যি গোচৰ সেই গোচৰৰ নিষ্পত্তি কৰে এনেধৰণৰ ফোন ৰেকৰ্ডিংবোৰে এনেধৰণৰ অভিযোগবোৰে কিন্তু আৰক্ষীৰ ওপৰত দেশৰ আইন ব্যৱস্থাৰ ওপৰত কিন্তু বিশ্বাস হেৰুৱাই পেলায় আমি এই মুহূৰ্তত মন্তব্য আহি পৰিছে আমাৰ হাতত মন্তব্য শুনাই ল'ব বিচাৰিছোঁ ঘটনাটো হৈছিলে আপোনাৰ মানে কি মই মৌখুলিত গেৰেজ এটা খুলিছোঁ তাৰপিছত মোৰ গেৰেজৰ লগতে আপোনাৰ মইনুল হক নামৰ মানুহ এজন আছে সেই মানুহজনে মানে কি এই আপোনাৰ চুলাই আৰু গাজা আৰু বহুত কিবা কিবি সামগ্ৰী বেচে তাৰপিছত মই মানে মোৰ ইহঁতৰ গেটৰ ভিতৰতেতো নিয়ে নিয়ে লগত মোৰ গেৰেজতেই সোমাই পেলাইও নিয়ে এইবিলাক নিচাজাতি বস্তু আৰু পিছত মই এদিন কমপ্লেইন কৰিলোঁ যে এনেকৈ এনেকৈ মোৰ ভিতৰতেই নিয়ে আপুনি আপোনাৰ কাষ্টমাৰবিলাকক মনা কৰিব তাত তেওঁ মনা কৰিছে কিছুমান সেইখিনি লোকেল ল'ৰাও খায় সেইকেইটাই মোক মানে 2 মাছ কৰিছে মই কৈছোঁ তাৰপিছত মই কৈছোঁ এনেকৈ হৈ থাকিলে মই কেছ দিম আৰু তাৰপিছত মোক কি কৰিলে কেছ দিম বুলি কোৱাৰ পিছত তেওঁ ক'লে যে ঠিক আছে নহয় তাৰপিছত আমাৰ ইটাচালি থানাৰ লস্কৰ নাম নে কি নাম তেওঁৰ লগত মিলি পেলাই মানে কি মোৰ নামত ৰেপ কেছ আৰু কিডনেপিং কেছ দিছে পিছত সেই ঘৰৰ ছোৱালীজনীয়ে মোক ফোন মাৰি কৈছে যে তোৰ নামত এনেকৈ এনেকৈ মোৰ আব্বাই মিছামিচি কেছ দিছে তই অকণমান হেৰি হৈ থাকিবি কিন্তু পুলিচটো তাৰ দেউতাৰ লগত ভাল অঁ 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 তাৰ দেউতাৰ লগত ভাল তেনেকৈ ক'লে লস্কৰজন তাৰপিছত মই কৈছোঁ ঠিক আছে পিছত দুদিনমান পিছতে লস্কৰ নামৰ মানুহজনে মোক ফোন মাৰিছে ৰাজু তোমাৰ নামত অঁ তোমাৰ নামত এনেকৈ এনেকৈ এই মৌকুলিৰ পৰা তোমাৰ গেৰেজৰ লগত মইনুল হক নামৰ মানুহজনে
কিডনেপিং কেস আর রেপ কেস দিছে। তো মই কৈছো মইতো এইবিলাক নাই, আপনি তার ছোৱালীক লাগিলে সুধি লব, তার ছোৱালীও তেনেকেই কৈছে মূলত একো নাই। ই মোক ঘড়ি এটা দিছে, ছোৱালীজনী মোক ভাল পায়, ময়ো ভাল পাইছিলোঁ, মোক ঘড়ি এটা দিবলৈ আহিছিলে, দিছে, দি পেলাই গুচি গৈছে। সেইখিনি কেছে মানে মোক রেপ কেস আর হেৰি কেস দিছে। পুলিশে মোক বিচাৰিছে, কৈছে তোমাৰ এইটো কেস আপনার রেপ কেস আর হেৰি কেস তো মানে বেলু নাপাবা, তে আমি থানারপরে তোমাক মিটমাট করে দিম, এইটো কেসত তোমার মিনিমাম 1,00,000 টাকামান দরকার, তোমাক 50,000 টাকাতে হেৰি করে দিম। এইবিলাক রেকর্ডিংও আছে মোৰ তাত, 50,000 টাকাত মোক মানে থানারপরে ডিসমিস করে দিব কেসটো। মোক কৈছে তোমার কেস রেজিস্টার হয়ে গেল, কিন্তু আজিলৈকে মোৰ ঘৰত পুলিশ এতিয়ালৈকে অহা নাই, যদি রেজিস্টার হয়ে যায় তেতিয়ালে পুলিশ আহিল হয়, কিন্তু অহা নাই এতিয়ালৈকে। মোক ভয় ভাবুকি দেখাই পেলাই পয়সা বিচাৰি আছে এই লস্কর নামৰ মানুহজনে বিচাৰিছে। লগত অফিসার এজন চিলোঠিয়া নিচিনা ভাষাৰ মানুহ এজন আছে, কথা পতাই দিয়া নাই, কিন্তু সাইডত কথা পাতি আছিলে, কিন্তু মানে সেই স্যারে কথা পাতা নাই, খালি লস্কর স্যারে কথা পাতি আছে। হ্যাঁ হ্যাঁ, বাইদেউক দিব লাগে বুলি কৈছে, কি লীনা বাইদেউ নে কিবা নাম, তেওঁৰ ওচৰত গৈ সাইন আনিব, আনি পেলাই পিছতহে কেসটো ডিসমিস কৰিব। হ্যাঁ, লস্করে। আৰু ইতিমধ্যে আপোনালোকে মন্তব্য শুনিলে, এগৰাকী হৈছে অভিযুক্ত যাৰ ৰেকৰ্ডিং আমি এই মুহূৰ্তত আপোনালোকক শুনালো, এগৰাকী হৈছে বিপৰীত দিশৰ অভিযুক্ত যাৰ ওপৰত ধৰ্ষণৰ অভিযোগ উত্থাপন হৈছিলে, এগৰাকী অভিযুক্তই সমগ্র যি ফোন ৰেকৰ্ডিং সেই ফোন ৰেকৰ্ডিংসমূহ কৰি থৈছিলে, আৰু ইতিমধ্যে তেওঁ ফাদিল কৰিছে সাংবাদিকৰ সন্মুখত যে প্ৰকৃততে ঘটি আছে কি, প্ৰকৃততে ঘটিবলৈ গৈছিল কি, সমগ্র যি পরিক্রমা সেই পরিক্রমাটোত কেবল আর কেবল দুর্নীতি আর ধনের লালসাজে সুমাই আছে, সেই কথাই কিন্তু স্পষ্ট হয়ে পড়ছে। আর জল জল পটপটক এটা কথাই প্রতীয়মান হয়েছে যে এনে কিছুমান ঘুষখোর, এনে কিছুমান দুর্নীতিখোর পুলিশ বিষয়ার বাবে, আরক্ষী বিষয়ার বাবে প্রতি মুহূর্ততে যে আরক্ষী লেইলেই সেই সেই করবলে ধরেছে মানুষে, আইন ব্যবস্থাক যে লেইলেই সেই সেই করবলে ধরেছে মানুষে, তেনে ধরনের এখন ছবিয়ে কিন্তু প্রতিফলিত হয়েছে। আমি পুনরবার ঈশান নিউজ দর্শকসকল সেই যে ফোন রেকর্ডিং আসলে সেই ফোন রেকর্ডিং শুনাই লোক বিচার। এই গৈছিলে এটা স্যার মানে হয় মানে এটা ধর বস্তু তো আপনার যে নিজে বেঙা বেঙি কইল আপনার মই কৈছো বর্তমান প্রিমিয়ার লিগ কিবা এটা দি থাকে আপনি বস্তুটো ঢিলা করে রাখব লাগছিল, কিয় ইমান টান করবলে বিচারিছে আপনার নিজে নিজে গম পয়া নাই কি করব না, আপনি কিমান দিব পারিব, এটা দিব পারিব নাকি, ধর মই লৈ আহি লৈ আহি সারক দি যেনে তেনে মনাম, মই বোলো মানুষে দিব দুই এদিন ধৈর্য ধরক, 2,000 মান দিব পারিম স্যার, 5,000 মিলাব নয় নি আপনি, একদম খুদা কসম কইছো স্যার, কিলা ইখিনি কিতিয়া ল দিব পাইব আপনি, না নিজর লয়া নিসনা ভাবক, না না আপনি কিতিয়া ল দিব পাইব ইখিনি, মই কই দিওকছন, মই সাফ কই দিম বাও, মুক 4-5 দিন সময় দিও, 4-5 দিন ঠিক আছে, 3 দিন সময় দিছো আপনাক, আজি এপা নহয় কাইলে পা আপনি 3 দিন সময় লক, 3 দিন ন, 3 দিন হয় হবো 5টা।